এয়া চাই আছে আপোনালোকে ভুবনপাড়া ব্লক। আজি ভুবনপাড়া ব্লকত আপোনালোকক লৈ যাম এটি সুন্দৰ দৃশ্য উপভোগ কৰাবলৈ। আপোনালোকে দেখা পাইছে মোৰ থাম্বনেইল লিখি গমি পাইছে আজি কি দেখাম আপোনালোকক। এয়া আপোনালোকে সন্মুখত দেখা পাইছে, এয়া দেখিছে, দেখি গমি পাইছে এই টিকক আমি আপোনালোকক আজি দৰ্শন কৰিবলৈ লৈ গৈছোঁ। টিকক আপোনালোকে চাই থাকক ভিডিঅ'টো, এই টিককৰ যাত্ৰা আমাৰ এই আৰম্ভ হ'ব। এতিয়া আপোনালোকে চাই যাওক, এই আমাৰ টিকক যাত্ৰা আৰম্ভ। টিককত কয়লাৰ ৰাণী, কয়লাৰ ৰাণী বুলি কোৱা হয় ইয়াক, নাম লিডু, মাৰ্ঘেৰিটাৰ কয়লাৰ ৰাণী বুলি প্ৰসিদ্ধ আছে অসমৰ। আৰু ইয়াত কয়লাৰ খনি কেনেদৰে ইংৰাজসকলে কয়লা খনন কৰিছিল সেই কাৰ্যখিনি বৰ্তমান আপোনালোকক দেখাব পৰা নাযাব, কিয় সেইখিনি বন্ধ হৈ আছে। এয়া চাওক একদম ওপৰত পাহাৰ, আমি গৈ আছোঁ, লাহে লাহে আমাৰ যাত্ৰা আৰম্ভ হৈ আছে। এনেদৰে আমি আগুৱাই যাম, আগুৱাই গৈ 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 আমি পামগৈ আমি টিকক। টিকক পোৱাৰ পিছত আৰু আমি আগত গৈ আপোনালোকক তাৰ পৰা কিছু ভিউ দেখাম, যিখিনি ভিউ তলৰ তলত কি সুন্দৰ লাগে দেখিবলৈ, আমি লিডুখন কি সুন্দৰ লাগিব ওপৰৰ পৰা দেখাম। কিন্তু কেমেৰাৰ থোৰা কমজোৰ আৰু বতৰ কিছু পাতলা, মতলব ৰ'দ নাছিল আৰু একে ঢলি আছিল, সেইকাৰণে ঢলি ঢলি আছিল, গতিকে কিছু দৃশ্য আপোনালোকক স্পষ্ট নাহিলেও যিমান পাৰিম আমি দেখাবলৈ চেষ্টা কৰিম। আৰু এয়া চাওক আমি গৈ আছোঁ পাহাৰৰ ফালে, আগবাঢ়ি গৈ আছোঁ। এইখিনিতে সম্পূৰ্ণ প্লেন এৰিয়া অলপ আছে, এতিয়া এই ওপৰৰ পিছত প্লেনৰ পিছত আকৌ আমি ওখ আপোনালোকৰ ওপৰলৈ উঠি গৈ থাকিম, আপোনালোকক দেখাই গৈ আছোঁ, আপোনালোকে চাই গৈ থাকক। ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে নিশ্চয় লাইক আৰু শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু যিসকল বন্ধু নতুনকৈ আহিছে নিশ্চয় ছাবস্ক্ৰাইব কৰিব। এয়া সন্মুখত যে দেখিছে এখন বাটাৰফ্লাই গাৰ্ডেন, ইংৰাজৰ দিনতে বনোৱা হৈছিল, যদিও ইয়াক পৰিপাটি কৰি ৰখা নাই, তথাপিও ইয়াতে সুন্দৰ দৃশ্য আমাক মানে উপভোগ কৰিব দিছে, সুন্দৰ দৃশ্য। প্ৰকৃতিৰ লগতে যিখন গাৰ্ডেন বনাই দিছিল সেইখন খুব সুন্দৰ আছিল, আৰু এতিয়াও কি সুন্দৰ হৈ আছে চাওক, কি সুন্দৰ হৈ আছে। আৰু ইয়াৰ পাহাৰৰ লগতে সেই গাৰ্ডেনখন ইংৰাজৰ দিনতেই বনোৱা হৈছিল, তথাপিও আজিও কি আপোনাক কি মনোমোহা কৰি ৰাখিছে আজিও, ইমান যদিও মেইনটেনেঞ্চ নাই তথাপিও চাওক কি সুন্দৰ লাগে। এতিয়া আকৌ আমি যাত্ৰা আৰম্ভ কৰিছোঁ ওপৰলৈ, আমি আৰু ওপৰলৈ যাম। ওপৰৰ পৰা আপোনালোকক কোৱাৰ দৰে মই দেখাই আছোঁ ওপৰত গৈ, কওক কোৱাৰ পিছত আপোনালোকক সম্পূৰ্ণৰূপে সকলোখিনি দেখাম, আৰু ওপৰৰ পৰা গৈ সকলো দৃশ্য আপোনালোকক দেখাই আছোঁ, আপোনালোকে চাই থাকক। এই আমি এই টিকক পাম, এয়া আমি আহি টিকক পালোহি, এয়া আমি টিকক পালোহি। এয়া চাওক টিককৰ পৰা আপোনালোকক মই সম্পূৰ্ণ লিডুখন তলত কেনেকৈ দেখা পাই দেখাই আছোঁ আপোনালোকক। এইফালৈ এখন টিককৰ গাঁও আছে, গাঁওখন তললৈ যাব পৰা যায়, আৰু তলত আছেগৈ গাঁওখন। এয়া চাওক আপোনালোকে, আমি সম্পূৰ্ণ আপোনালোকে য'ত যিখিনি দৃশ্য দেখিছে তাৰ পৰা আমি উঠি আহিছিলোঁ, একদম তলত যে দেখিছে আপোনালোকে তাৰ পৰা আমি ওপৰলৈ উঠি আহিছিলোঁ, তলত সেইখন লিডু চহৰ চাওক, তাৰ পৰা আমি উঠি আহিছিলোঁ। মই কৈছিলোঁ যে স্পষ্ট নাহিবও পাৰে, কিন্তু কিয় মৌচুম বিলকুল ঢলি কলি হৈ আছিল সেইটোৰ কাৰণে মানে স্পষ্ট হোৱা নাই, যদিও তলত যে আপোনালোকে দেখি আছে অলপ সমান জেগা দেখা পাইছে, সেই জেগাৰ পৰাই আমি সেই দেখিছে তাৰ পৰা এইখিনি যে সমান জেগা দেখা পাইছে তাৰ পৰাই আমি ওপৰলৈ সম্পূৰ্ণৰূপে উঠি আহিছিলোঁ। এয়া চাই থাকক, সেইখিনিত আপোনাৰ সম্পূৰ্ণ স্পষ্টকৈ আহিছে, দেখিছেনে অলপ, এয়া এইখিনি জেগাৰ পৰাই আমি ওপৰলৈ উঠি আহিছিলোঁ। ইয়াৰ পৰা ইমান ধুনীয়া ভিউ, আৰু যদি সম্পূৰ্ণ ড্ৰোন কেমেৰা হয় তেনেহ'লে বহুত ধুনীয়াকৈ দেখাব পৰা যাব। ওপৰত দেখিছে আপোনালোকে টিককৰ ৰাজহুৱা নামঘৰ, এয়া আমি টিককৰ ৰাজহুৱা নামঘৰ আপোনালোকক দেখাইছোঁ। এয়া চাওক ৰাজহুৱা নামঘৰটো দেখি বহুতেই ভাল লাগিছে আৰু ভক্তিভাৱ আহিছে, সেইকাৰণে আপোনালোকক আমি দেখাব বিচাৰিছোঁ। তাৰ চাৰ লগতে চাওক ইমান বৃহৎ এজোপা গছ, আৰু চাওক ওপৰত এয়া সম্পূৰ্ণ পাহাৰৰ দৃশ্য, কি মনোমোহা দৃশ্য চাওক, আপোনালোকে চাই থাককচোন। চাই পেলাই আপোনালোকে নিশ্চয় কমেণ্ট কৰিব, এয়া কেনে লাগিল আপোনালোকে নিশ্চয় কমেণ্ট কৰিব। এয়া চাই থাকক, আপোনালোকক গানৰ মাজেৰে আমি আগুৱাই লৈ যাম। এতিয়া আপুনি গানৰ মাজেৰে আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব।